কেনেকুৱা লাগিব ৰাইজ জনাব দেই। আৰু নল'লে মানে এইটোৱে লাষ্ট ফটোশ্বুট হ'ব আমাৰ, বিয়া পাতি বৰবাদ। কামনা কৰিছোঁ, থেংক ইউ। তুমি আমাৰ ঘৰত অহাৰ কাৰণে কি খবৰ আপোনালোকৰ, আশা কৰোঁ আপোনালোকৰ খবৰ মোৰ নিচা বিন্দাছ। আৰু নমস্কাৰ, মই ৰজুমণি, মোৰ চেনেলে আপোনালোকে সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আৰু আজি স্বাগতম জনাইছোঁ এটা ঘৰুৱা ধুনীয়া ব্লগৰ সৈতে। আৰু আজি বহুত কিবাকিবি আপোনালোকে দেখাবগৈ এই ব্লগটোত, একদম প্ৰথমৰ পৰা লাষ্টলৈকে চাব। আৰু ব্লগটোত মানে অলপ অলপ টুকুৰা টুকুৰা জৰা কৰিহে আজিৰ মানে ভিডিঅ'টো আপোনালোকৰ বাবে আগবঢ়াইছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। আৰু আপোনালোকে মোক দেখি হয়তো গমেই পাইছে, মই অকণমান মেকআপ কৰিছোঁ আৰু এটা ফটোশ্বুটো কৰিম বুলি ভাবিছোঁ। ফটোশ্বুট মানে কি, বিহু আহি পালে, কিন্তু বিহুৰ বেছিকৈ কৰিব নোৱাৰোঁ, অকণমানকৈ কিবা এটা ফটোশ্বুট কৰিম বুলি ভাবিছোঁ। সেয়াও আপোনালোকক আজি ধুনীয়াকৈ দেখাম। আৰু এতিয়া আহিছোঁ পাৰ্লাৰত, আৰু এতিয়া মোৰ কৰিবলগীয়া কাম এইফালে চিলাই কাম কিবাকিবি আছে, সেইখিনি ধাম ধুম কৰি লওঁ, কৰি লৈ পেলাই যাম পূৰা ধুনীয়াকৈ ফটোশ্বুট কৰিবৰ কাৰণে। আৰু এইফালে এয়া আহি পালোঁ ধূপধাৰা বজাৰ, মানে ফটো উঠিবৰ কাৰণে অহা নাই দেই, বজাৰ কৰিবৰ কাৰণে আহিছোঁ, মানে কিবাকিবি বস্তু ল'ব লগা আছিল। এইবাৰ বিহুৰ আৰু লগতে ঈদৰ বজাৰ একেলগে পৰিছে। ঈদৰ বজাৰ লগতে বিহুৰ বজাৰ পুৰা চাওঁ লাগে। অলপ চলপকৈ এটা দুটাকৈ বহুত বস্তুৱেই কিনিলোঁ, আৰু লগতে চেণ্ডেলো কিনিব লগা আছিল। আৰু এয়া দেখিছেনে আমাৰ মা, নিজৰ পইচাৰে মা বা দেউতাক কিবা এটা বস্তু দিব পাৰিলে মনটো বহুত বেছি ভাল লাগে। মাক পিছে পৰে আপোনালোকৰ আগত চিনাকি কৰাই দিম বাৰু। আজি আমি বিয়াৰ বজাৰ কৰাৰ লগে লগে, লগতে মাৰ চেণ্ডেল নাছিল সেইকাৰণে চেণ্ডেলো কিনিলোঁ, আৰু লগতে কিবাকিবি আৰু বহুত বস্তু কিনিলোঁ, সেয়া পিছে পৰে আপোনালোকক দেখাম বাৰু। আৰু এইফালে চাওকচোন চেণ্ডেলবিলাক ইমান ধুনীয়াকৈ থৈছে, সব চেণ্ডেল লৈ যাওঁ লাগে। আৰু এতিয়া যাব লাগে আমি বেলেগ বস্তু কিনিবৰ কাৰণে। আৰু এইফালে আহি পাল মোৰ মৰমৰ লাৱণ্য বাইদেউ, তাই মানে এই খাৰু কিনিব, আৰু সেইকাৰণে কাৰণে এয়া তাতে বহি আমি খাৰু দৰ দাম কৰি আছোঁ। আৰু ইয়াৰে কিছুমান ভাল কিছুমান বেয়া এনেকৈ থাকে বোলে, আৰু এইবিলাকৰ দামটো বহুত বেছিয়ে হয়। এয়া শংখৰ শাখা, তিৰোতা মানুহে পিন্ধিলে বোলে বহুত বেছি ভাল, সেইবাবে লাৱণ্য বাইদেউ দুযোৰমান ল'লে। আৰু এইখিনি বজাৰ কৰি উঠি আমি যাব লাগে বেলেগত বজাৰ। আমাৰ এইগিলা ঘটি মলিছে তাই, আৰু এইফালে মোৰ অৱস্থা চা কেনা দেখা পাই, মই চেচ বিয়া, বিয়া পাতি বৰবাদ। ফাইনেলি ৰাইজ আহি পালোঁ ঘৰ, আৰু এয়া চাওক পূৰা ৰেডি হৈ লৈছোঁ ফটোশ্বুট কৰিবৰ কাৰণে। মানে বহুদিনৰ মূৰত ফটোশ্বুট নহয় আজি, মানে এনেই কেইখনমান ফটো উঠিম, আৰু তাৰ বাবে ধুনীয়াকৈ এনেকৈ পিন্ধি লৈছোঁ। চাদৰখন বগা ল'লে কিজানি বেছি ভাল লাগিল হয় না, ঠিকে আছে দে নহ'লে। আৰু এইফালে মোৰ ভাইটি নূৰ, আমি কেইখনমান আজি ফটো উঠিম ন লাষ্টবাৰৰ কাৰণে, লাগে দিয়া যদি। আৰু বিয়াৰ পিছত কি হয় নাজানো, পাত্তা নাই পোৱা, পিছৰ পৰ্যায়ত একদম ক'ব নোৱাৰোঁ এথানে, যদি পাৰোঁতো উঠিম, আৰু নল'লে মানে এইটোৱে লাষ্ট ফটোশ্বুট হ'ব আমাৰ। গতিকে আমি ফটোকেইখন উঠি লওঁ, আপোনালোকক ধুনীয়াকৈ ব্লগৰ লাষ্টত ফটোকেইখনমান দেখাই দিম। আৰু এইয়া আহি পালোঁ ঘৰ, মানে ফটো উঠিবৰ কাৰণে ঘৰত গ'লোঁ ঘৰৰ পৰা। আৰু এই ঘৰ মানে মই য'ত নেকি থাকোঁ, আৰু এয়া মিছ'ৰ পৰা এটা বস্তু অৰ্ডাৰ দিছিলোঁ, আহিছে। কেনেকুৱা আহিছে সেইটো আপোনালোকক দেখাম, তাৰে আগতে এইয়া পিছফালে দেখিছেনে কিহৰ পেণ্ডেল, আপোনালোকে অনুমান কৰিব পাৰিছেনে? আপোনালোকে কিন্তু যিটো ভাবিছে সেইটো নহয়, মানে বিয়াৰ পেণ্ডেল নহয় ৰাইজ, বেলেগহে কিবা পেণ্ডেল হৈ আছে। আৰু আপোনালোকক দেখাই আছোঁ ৰ'ব কেনেকুৱাকৈ বনাইছে। এইফালে মোটামুটি আধা আধি পেণ্ডেলৰ কাম কমপ্লিট, মানে বিয়াৰ নহয় ৰাইজ, আমাৰ ঘৰত আছে অহা শুক্ৰবাৰে তুলনী বিয়া, তাৰে পেণ্ডেল মোটামুটি এনেকৈ হৈয়ে গ'ল। আৰু বিয়াৰ পেণ্ডেল হ'ব বাৰু, আপোনালোকক দেখাই থাকিম বিয়াৰ পেণ্ডেল কেতিয়া কি হয়। তাৰে আগে আগে এই পাৰ্চেলটো খুলি পেলাই আপোনালোকক দেখাই আছোঁ ৰ'ব। ৰাইজ এয়া দেখিছেনে, টিকলি এডাল অৰ্ডাৰ দিছিলোঁ, মানে ভালেই আহিছে, দাম লৈছে 217 টকা। মিছ'ৰ পৰা অৰ্ডাৰ দিছিলোঁ, মিছ'ৰ বস্তু বহুতেই বেয়া বুলি কয়, কিন্তু মই পিছে যিমান অৰ্ডাৰ দিম ভালে পাওঁ ৰ'ব, আপোনালোকক দেখাই আছোঁ লগাই পেলাই। কেনেকুৱা লাগিব ৰাইজ জনাব দেই। ৰাইজ আজি হ'ল নেক্সট ডে, মানে এই ভিডিঅ'টোত আপোনালোকে বহুতকেইটা টুকুৰা টুকুৰ দেখা পাব, মানে জইন কৰি ভিডিঅ'টো দিছোঁ। আৰু এইফালে মানুহ মাতিব লগা আছে, আৰু বহুত ঠাইত আজি ভাতো খাবৰ মানে নিমন্ত্ৰণ আছে, সেয়াও আপোনালোকক দেখুৱাম দেই।
Rice, ahi palu phalu khata. Aru yate mor ta friend ase aru logote apnalogok iare hotro khon dekhai dibo robok phalu khata hotro khon. Aru ei khon hol hotro khon naam prosongo any time mane hoye thake. Ya moi ahi palu sar har ghor. ভাত চাত খাই তুমি মারি গধুলি হল দেখুন আর বেলা শোনা এয়া হল আমার লাবণ্যনাথ আহক বাইদ নমস্কার দি নমস্কার দি শুনি নমস্কার মানে কোবার কোবার বড়া মানু মাটি মাটি ঘুরি ঘুরি আহি পালো বাইদ হার ঘর বাইদ হলে হক দেখা দিন একবার হল আমার স্যার স্যার কি বাটা কক কি কম যে রাজুর বিয়া আহি আছে গতিকে দাম্পতি জীবন সুখর হোক মই কামনা করছো থ্যাংক ইউ তুমি আমার ঘর আহার কারণে বহুত বহুত ধন্যবাদ জ্ঞাপন করলো তোমাক ধন্যবাদ মোক রকি রকি স্যার হতে একদম দুপুরিয়ার পর একদম রকিছে 4টা বাজার থেকে আইবে 4টা বাজার ভাত আর এই বেলে আমার বাইদেউ বাইদেউ হয় গো এই 4টা সত্তরি খালু মু মারে বাইদেউ বাইদেউ মোক মারে দেখছে গটিকে আমি ভাত সাত খালু এতিয়া আমি যাব লাগে ঘরত না স্যার যাও আর এতিয়া বেশি হয় না থাকো আপনাকে ধন্যবাদ দিছো থ্যাংক ইউ বিয়াত যাব বাইদেউ গতিকে বাই বাই এতিয়া এয়া পিছে গধূলি পার্লারৰ দৃশ্য আহি পালো পার্লার আর এয়া দেখিছেনে সকলোৱে নিজৰ নিজৰ কামত ব্যস্ত আর এই দিনবোৰ যেন লাহে লাহে নোহোৱা হৈ যাব ধৰিব লাহে লাহে কত হেৰাই যাব এই সময়খিনি বহুত বেছি মিছ কৰিম এই সময়বোৰ সিহঁতে আহে মোৰ দোকানত উৎপাত কৰে লগতে ময়ো তাহাঁতৰ লগত থাকি বহুত বেছিয়ে ভাল পাওঁ দুদিন পিছত কৰ মানুহ কত যাম একো পাত্তা নাই পোৱা ভাবিলে বহুত বেছি কষ্ট হয় বাবে মই সেইবিলাক কথা নাভাবোঁয়েই তাৰ পৰা সদায় দূৰত থাকিব কাৰণেই চেষ্টা কৰোঁ যিয়ে নহওক যাবতো লাগিব আর এইফালে মোৰ কামো আছে অকমান এয়া ব্লাউজটো সিলাই করো আর আজিলে ইমানে বাই।